লৈ আহিছোঁ এটি কবিতা এনে এখন পৃথিৱীৰ বাবে। কবি শ্ৰী দয়ানন্দ গগৈ। অহৰহ নীৰৱে বৈ থকা গভীৰ লুইতৰ দৰে তোমাৰ ভিতৰৰ সোঁতটো বৈ থাকিবলৈ দিয়াচোন। পোহৰৰ দৰে সাগৰৰ দৰে সাতৰঙী পখিলাৰ দৰে উৰি ফুৰাচোন মোৰ জীৱনৰ পুৱাৰ পৰা তুমি। অগ্নিৰ দৰে সাৱটি লোৱাচোন মোৰ প্ৰতিটো দিন। বৰষুণৰ দৰে ধুৱাই নিয়াচোন তুমি মোৰ ভাৱসাগৰৰ প্ৰতিটো বুৰবুৰণি। তুমি আহাচোন বতাহ হৈ মোৰ অশান্ত মন শান্ত কৰিবলৈ। তুমি নামাচোন কুঁৱলী হৈ মোৰ পুৱাটো আৱেগত জগাবলৈ। তুমি অহাৰ বাটেদি আন্ধাৰ যে পলাই, তুমি কথা ক'লে সুৰৰ নিজৰা নামে। জানো তোমাৰ পৃথিৱীয়ে সভাটোকৈ শুৱনি। প্ৰতিটো উশাহত প্ৰতিটো নিশাহত প্ৰতিটো বিন্দুতে তোমাৰ সৰহ উপস্থিতি। দিয়া তাতে মোকো দিয়াচোন স্থিতি। তুমি গীত জুৰিলে বনবিহংগই নাচে। তোমাৰ শব্দত পৃথিৱীয়ে মুকুতামালা গুঠে। হয় ঠিকেইটো ভাবিছা তুমি। তোমাৰ কিতাপৰ পৃষ্ঠাই পৃষ্ঠাই লিখা হৈছে জীৱনৰ কত স্বৰলিপি। অতীত বৰ্তমান আৰু ভৱিষ্যতৰ দিনলিপি। আৰু তোমাৰ স্মৃতি তোমাৰ দিনলিপি। তোমাৰ পৃথিৱী তোমাৰ প্ৰাণময় নিয়তি। দিয়া তাতে দিয়াচোন মোকো বসতি। তুমি বিচাৰি ফুৰা তোমাৰ এখন পৃথিৱীৰ বাবে। তুমি যে সিঁচিছা জীৱনৰ অমিয়া কঠীয়া। অমাৱস্যা আঁতৰাই পূৰ্ণিমাৰ দৰে দিয়াচোন তাতে পৰিপূৰ্ণ মোকো হ'ব দিয়া। গভীৰ ৰাতিৰ দৰে বাঢ়িব দিয়াচোন নিঃশব্দে নিঃশব্দে তোমাৰ খোজৰ শব্দবোৰো। য'ত ফুলি উঠিব পুৱাৰ পদুম নতুন এক দিনৰ বাবে, নতুন এক জীৱনৰ বাবে। দিয়াচোন দিয়াচোন আমাৰ প্ৰিয় বৰ্ণমালাবোৰো এনে এখন পৃথিৱীৰ বাবে, এনে এখন পৃথিৱীৰ বাবে।